নমস্কাৰ এটি সৰু ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আহিছোঁ আমি নাৰিকলী মন্দিৰলৈ আৰু নাৰিকলী মন্দিৰৰ কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ, জাষ্ট ওপৰে ওপৰে দেখুৱাইছোঁ। ইমান ভিতৰলৈ যাব পৰা আজি সমৰ্থন নাই, গতিকে এনেকৈয়ে ভিডিঅ'টো আগবঢ়াইছোঁ। বেছি সময় নহয়, 2 মিনিট 46 ছেকেণ্ডৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব। ইয়াত বাহিৰৰ পৰাই অলপমান ভিডিঅ' কৰি আনিছোঁ আপোনালোকৰ কাৰণে। এয়া হৈছে দৰং বিখ্যাত নাৰিকলী মন্দিৰৰ শিৱৰাত্ৰি পূজাৰ কিছু দৃশ্য। ইয়াত বহুখিনি ভক্তই আহি ইয়াত সেৱা লৈছে। ইয়াত লগতে এইপিনে মেলা বহিছে আৰু মানুহে আহিছে, চাকি বন্তি জ্বলাইছে। বাহিৰে ভিতৰে বহুত মানুহ, ইমানখিনি দেখুৱাব পৰা ভিতৰতকৈ সমৰ্থ নাই। তথাপিও ইয়াৰ পৰাই এনেকৈ আপোনাক এটা ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিছোঁ। ময়ূৰ পাখি লাগব নেকি? ময়ূৰৰ পাখি খালে চা, ময়ূৰৰ পাখিটো ইয়াৰ লগতে মই আপোনালোকক দুদিনমান আগতে জনাইছিলোঁ যে ইণ্টাৰনেশ্যনেল মুভি এখন কৰি আছোঁ। পেৰিছৰ ডিৰেক্টৰ এজনে ডিৰেকশ্যন কৰিছিলে আৰু হিন্দী আৰু ইংলিছত এই আহিব লগা মুভিখনৰ শ্বুটিঙৰ অংশীদাৰ ময়ো হ'ব পাইছিলোঁ। তাত মই অভিনয় কৰিছিলোঁ আৰু তাৰেই ডিৰেক্টৰ ছাৰে দিয়া ডিৰেকশ্যনৰ অলপমান মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। ইংৰাজীত তেওঁ ডিৰেকশ্যন দি আছে, লগতে আমাৰ অসমীয়ালৈ অনুবাদ কৰা এজন দাদা আছে, তেখেতে আৰু ডিৰেক্টৰে মিলি বুজাই আছে এনেকৈয়ে। আৰু শ্বুটিংবোৰতো দেখুৱাব নোৱাৰোঁ, গতিকে ডিৰেকশ্যন দি থকা মুহূৰ্তৰে কিছু দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ অলপ অলপ, কাৰণ সকলোবোৰ দিব নোৱাৰি। এনেকুৱা কৰাটো ভাল নহয় বা উচিত নহয়, গতিকে মই অলপমান আপোনালোকক যে আমি কামখিনি কৰিছোঁ এইটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। অসমৰ কেইজনমান অভিনেতা অভিনেত্ৰীয়ে এইখনত কাম কৰিছে আৰু খুব ভাল লাগিছে, এটা এক্সেপশ্যনেল কাম। মই নভবাকৈয়ে হঠাৎ এই কামটো পাই গৈছিলোঁ আৰু এইটোৰ বাবে কোয়েনিকাবাক ধন্যবাদ জনাবই লাগিব, কাৰণ তেওঁৰ বাবে এইখিনি মোৰ সম্ভৱ হৈছে। তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আপোনালোককো ধন্যবাদ জনাইছোঁ। আপোনালোকে এই মুহূৰ্তত এই ভিডিঅ'টো চাই আছে আৰু আপোনালোকে ভিডিঅ'টো লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব যদি কৰি দিয়ে আৰু ভাল হয়। ইতিমধ্যে বহুতে ছাবস্ক্ৰাইব কৰি ৰাখিছে, সেইটোৰ কাৰণে আপোনালোকৰ ওচৰত মই চিৰকৃতজ্ঞ। আশা ৰাখিছোঁ আগলৈ ভিডিঅ' দিলে আপোনালোকে চাব আৰু মোক ছাপোৰ্ট কৰিব বুলি আশা কৰিছোঁ। ভাল ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম। Absolutely. Yes. So it comes down here.